নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ আপোনাক মোৰ ইউটিউব চেনেল আছেম গাৰ্ডিঙলৈ বন্ধুসকল আজি মই আহিছিলোঁ অসমৰ যি এখন ডাঙৰ নাৰ্চাৰীলৈ ইয়াৰ নাম হৈছে ডেফদিল নাৰ্চাৰী আৰু এখন আছে জাগিৰোডৰ চোনাপুৰ নামৰ এডোখৰ জেগাত আপোনালোকে গুগলত ছাৰ্চ কৰিলে পাই যাব ডেফিল নাৰ্চাৰী অল্ড বুলি ছাৰ্চ কৰিব কিয়নো ইয়াত একেলগতে দুখন নাৰ্চাৰী আছে এখন হৈছে ডেফ'ডিল নাৰ্চাৰী অ'ল্ড এখন নিউ ছ' গাইজ বহুতে মোক কমেণ্ট কৰি আছিলে যে মই কোন নাৰ্চাৰীৰ পৰা প্লান কিনো তেওঁলোকক এটা মই ভিডিঅ' দিব লাগে নাৰ্চাৰী এটা ব্লগ দিব লাগে কিন্তু এইটো ঠিক ব্লগ নহয় মই আপোনালোকৰ আজিৰ মই যিখন নাৰ্চাৰীত আহিছিলোঁ ডেফিল নাৰ্চাৰী অ'ল্ডখনত মই আজি আহিছোঁ আপোনালোকক ইয়াৰ কিছুমান প্লান্তৰ প্ৰাইচ মই শ্বেয়াৰ কৰিব বিচাৰোঁ আৰু তাৰ নাম শ্বেয়াৰ কৰিব বিচাৰোঁ আৰু আজিৰ তাৰিখত আপোনালোকে ইয়াত কোনখিনি প্লান এভেইলেবল আছে সেইখিনি আপোনালোকে ইয়াত জানিব পাৰিব এইটো ভিডিঅ'ৰ থ্ৰেডি ত' ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ আপোনালোকে এইটো ভিডিঅ' যিটো ফাৰ্ষ্ট যিটো কেকটাছ দেখি আছে এই কেকটাছটোৰ প্ৰাইচ নাৰ্চাৰীত টুৱেলভ থাউজেণ্ড কৰে আৰু আপোনালোকে এনেকুৱা চাইজৰ যদি কেকটাছ কিনিব যায় তো আপোনালোকে বেলেগ নাৰ্ছিত হয়তো টুৱেলভ থাউজেণ্ডৰ ওপৰত হয়তো ৰেট শুনিবলৈ পাব পাৰে আৰু এই যিখিনি তলত আপোনালোকে সৰু না সৰু কেকটাছ দেখি আছে সেইখিনি প্ৰাইচ আপোনালোকৰ ছেভেন হাণ্ড্ৰেডৰ পৰা টু থাউজেণ্ড ৰুপিজলৈকে ইয়াত নাৰ্চাৰীত কোৱা হৈছে তো আপোনালোকে যে যোনটো ভাল লাগে সেইমতে আপোনালোকে ইয়াৰ প্ৰাইচ ইয়াত ডিচাইড কৰি আপোনালোকে অলপ বাৰ্গেনিং কৰিবও পাৰিব কাৰণ ইয়াত অলপ বাৰ্গেনিং কৰিব পাৰি যিহেতু এইখন এখন হ'লছেল নাৰ্চাৰী হয় তথাপিতো আপোনালোকে যিটো দামকৈ যদি আপোনালোকে ইয়াত ভিজিট কৰে অলপ বাৰ্গেনিং আপোনালোকে ইয়াত কৰিব পাৰিব যিহেতু মই তেওঁক কৈছোঁ যে যিখিনি মোৰ ভিউাৰ্ছ হয় সেইখিনিৰ কাৰণে আপোনালোকে অলপ ডিছকাউণ্ট কৰি দিব আৰু ছেকেণ্ড বন্ধুসকল এইখিনি যিখিনি অৰ্কিড আপোনালোকে দেখিছে এইখিনি ইয়াত প্ৰাইচ কৈছে আপোনালোকৰ ছেভেন হাণ্ড্ৰেড ৰুপিচ আৰু ছিক্স হাণ্ড্ৰেড ছেভেন হাণ্ড্ৰেড ৰুপিজত আপোনালোকে ইয়াত ডবল ষ্টিক আৰু ছিংগল যিটো মানে ষ্টিক ইয়াত আপোনালোকে দেখিবলৈ পাইছে ইয়াত ডবল আৰু ছিংগল ষ্টিকত এনেকৈ আহে অৰ্কিডখিনি তো আপোনালোকে ইয়াৰ ষ্টিক অনুযায়ী ইয়াৰ প্ৰাইচটো অলপ মানে হাই বা অলপ কম হয় তো আপোনালোকে এইখিনি চাওক এইখিনি ছিংগুল ষ্টিকৰ হয় এইখিনি প্ৰাইচ ছিক্স হাণ্ড্ৰেড ৰুপিচ আৰু বন্ধুসকল নেক্সট যিটো প্লান্ট হৈছে সেইটো এন্থৰিয়াম আপোনালোকে দেখিবলৈ পাইছে ইয়াত বিভিন্ন ধৰণৰ কালাৰৰ এন্থুৰিয়াম প্লান্ট আছে আৰু খুবেই ৰিজনেবল প্ৰাইচত ইয়াত এন্থোৰিয়াম প্লান্ট আপোনালোকে পাই যাব ইয়াৰ প্ৰাইচ আপোনালোকে ছিক্স হাণ্ড্ৰেডৰ পৰা এইট হাণ্ড্ৰেড ৰুপিজলৈকে এন্থৰিয়ামৰ প্ৰাইচ ইয়াত মানে মই মোক কৈছে তো আপোনালোকে ইয়াত বাৰ্গেনিং কৰিলে অলপ ইয়াত হয়তো সস্তাটো পাব পাৰে আৰু যথেষ্ট বুচি প্লান্ত হয় বন্ধুসকল তো মই আপোনালোকক দেখাই দিছোঁ চাওক কিমান সুন্দৰভাৱে ইয়াত কিমানখিনি বুচি প্লাণ্ট হয় আৰু যথেষ্ট মেচিয়'ৰ্ড প্লান্ত হয় আৰু বন্ধুসকল যদি আপোনালোকে এতিয়া এন্থুৰিয়াম পাৰ্চেছ কৰে নাৰ্চাৰীৰ পৰা তেন্তে তাক ৰিপৰ্টিং কৰোঁতে আপোনালোকে সাৱধান সাৱধান হ'ব তাৰ যিটো ৰোড বাউণ্ড হয় সেইটোক আপোনালোকে একদম ডিষ্টাৰ্ব নকৰিব যদি আপুনি ৰিপ'ৰ্টিং কৰিব বিচাৰে আৰু যদি আপুনি এতিয়া ৰিপৰ্টিং নকৰে তেতিয়াও কোনো কথা নাই তাক তেনেদৰেও আপোনালোকে প্ৰায় এক বছৰৰ কাৰণে হ'লেও আপোনালোকে মিনিমাম তাক ৰাখিব পাৰে তাতে আপোনালোকে ফাৰ্টিলাইজ কৰিলেও কোনো প্ৰব্লেম নাথাকে যিটো পটত অলৰেডি আপোনালোকে নাৰ্চাৰীত লাগি থাকে তেনেদৰে আপোনালোকে প্ৰায় এক বছৰৰ বাবে তাক ৰাখিব পাৰে ত' গাইজ এনেদৰে যথেষ্ট কালাৰৰ ইয়াত যিখিনি এন্থৰিয়াম হয় সেইখিনি দেখিবলৈ পোৱা যায় আৰু এন্থোৰিয়ামতো যথেষ্ট কালাৰ আহে বিভিন্ন কালাৰৰ এন্থৰিয়াম নাৰ্চাৰীত এভেইলেবল থাকে তো আপোনালোকে চাব যিখিনি আপোনালোকৰ ভাল লাগে সেইখিনি কালাৰ আপোনালোকে পাৰ্চেছ কৰিব পাৰে আৰু চব কিমান ধুনীয়া সুন্দৰভাৱে ইয়াত মানে এটা সৰু টাবতে কি ধুনীয়াকৈ ফ্লাৱাৰিং কৰি আছে তো আপোনালোকে এনেদৰে পাৰ্চেছ যদি কৰে তাক চেমি চাইডত ৰাখিব বহুত বেছি ৰ'দ পৰা ঠাইত এন্থৰিয়াম প্লান্ত নলগাব যদি ৰ'দ পৰা ঠাইত আপুনি এন্থৰিয়াম প্লান্ত লগায় তেতিয়াহ'লে তাৰ যিখিনি পাট হয় সেইখিনি বাৰ্ণ আউট হৈ যায় যায় বা হালধীয়া পৰি আহে তো আপোনালোকে তাক অলপ ছাঁ জেগাত লগাব আৰু আজিৰ যিটো নেক্সট প্লাণ্ট হ'ল বন্ধুসকল এইটো হৈছে কেলেথিয়া বন্ধুসকল কেলেথিয়াৰো বহুত ভেৰাইটি এভেইলেবল নাৰ্চাৰীত থাকে আৰু যথেষ্টকেইটা ভেৰাইটি ইণ্ডিয়াত এভেইলেবল হয় কেলেথিয়াৰ তো আপোনালোকে যিকোনো ভেৰাইটি কিনিব পাৰে আৰু ইয়াৰ প্ৰাইচ আপোনালোকেতো যিটো ভেৰাইটি দেখি আছে ইয়াৰ প্ৰাইচ ছেভেন হাণ্ড্ৰেড ৰুপিচ বুলি ইয়াত কৈছে আৰু যথেষ্ট মেচিয়ৰ প্লান্ত হয় যথেষ্ট বুচি প্লান্ত হয় এটাতে দুই তিনিটা আপোনাৰ মিনিমাম প্লান্ট মানে আহি আছে পইণ্ট আহি আছে আৰু নতুন নতুন গ্ৰ'থো ইয়াৰ দেখিবলৈ পোৱা গৈছে তো এইখিনি এনেকুৱা যদি আপোনালোকে কেলেথিয় প্লান্ত কিনে তেতিয়াহ'লে সেইখিনি কোনো তেনেকুৱা মানে মৰি যোৱাৰ পৰা আমি সাধাৰণতে কিছুমান নাৰ্চাৰীৰ পৰা কিনিলে খুব কম তাত দুই তিনিখিলা বা চাৰিখিলা পাত থাকে খুব সৰু সৰু পুলি তিনিশ বা চাৰিশ টকাত আমি কিনিবলগীয়া হয় তাৰ সলনি যদি আপোনালোকে ইয়াৰ পৰা কেলেথিয়া প্লাণ্ট পাৰ্চেছ কৰে তেতিয়া চাওক আপোনালোকে অলপ কষ্টলি হ'ব কিন্তু যথেষ্ট মেচিয়'ৰ প্লাণ্ট আপোনালোকে পাব আৰু তাৰ পৰা আপোনালোকে যদি ডিভাইড কৰি পুলি বনাব বিচাৰে তেতিয়াহ'লে তাক আপোনালোকে ডিভাইড কৰি পুলিও বনাব পাৰিব আৰু ইয়াত বহুতকেইটা ভেৰাইটিৰ কেলেথিয়া আপোনালোকে দেখিবলৈ পাব আৰু আপোনালোকৰ যোনটো ভেৰাইটি ভাল লাগে মই স্পেচিয়েলি মই এইকেইটা ভেৰাইটি আজি পাৰ্চেছ কৰিম তো আপোনালোকে যোনটো ভেৰাইটি ভাল লাগে সেইখিনি আপোনালোকে ল'ব পাৰে ইয়াত

য'ত পাই যায় তেতিয়াহ'লে এইটো প্লানটো মৰি যোৱাৰ সম্ভাৱনা থাকে তো আপোনালোকে পইণ্ট চেটিয়াক অলপ চেডি প্লাছত বা য'ত বৰষুণ নপৰে তেনেকুৱা জেগাত আপোনালোকে তাক ৰাখিব যদি এতিয়া আপোনালোকে পাৰ্চেছ কৰে বন্ধুসকল নেক্সট যিটো প্লান্ট হ'ল সেইটো হৈছে এগলনিমা বা চাইনিজ এভাৰগ্ৰীণ বন্ধুসকল ইয়াত চাইনিজ এভাৰগ্ৰীণৰ তিনি চাৰিটা ভেৰাইটি নৰ্মেলি দেখিবলৈ পোৱা গৈছে আজিৰ তাৰিখত তো আপোনালোকে যোনটো ভেৰাইটি ভাল লাগে যদি এতিয়া আপোনালোকে ভিজিট কৰে ইয়াৰ দুই তিনিটা ভেৰাইটি এভেইলেবল আছে আপোনালোকে যোনটো ভাল লাগে সেইটো পাৰ্চেছ কৰিব পাৰে আৰু ইয়াৰ যিটো প্ৰাইচ হয় সেইটো থ্ৰী ফিফটিৰ পৰা ফ'ৰ হাণ্ড্ৰেড ৰুপিজলৈকে ইয়াত দেখিবলৈ পোৱা গৈছে আৰু আপোনালোকে চাওক যথেষ্ট বুচি প্লান্ত হয় ইয়াত এটা টাবত দুই পৰা তিনিটালৈকে প্লান্ট লাগি আছে মানে যিকোনো এটা ভেৰাইটি দুটা তিনিটা প্লান্ট প্ৰতি টাবত আপোনালোকে দেখিবলৈ পাব ইয়াৰ যিটো প্ৰাইচ মই ভাবোঁ যথেষ্ট ৰিজনেবল প্ৰাইচ হয় যিটো এগলনিমাৰ প্ৰাইচ আমি জেনেৰেলি নাৰ্চাৰীত দেখিবলৈ পাওঁ টু হাণ্ড্ৰেডৰ ওপৰতে থাকে তো আপোনালোকে ইয়াত ফ'ৰ হাণ্ড্ৰেড ৰুপিজো যদি হয় ইয়াৰ প্ৰতি তাপত তেতিয়া আপোনাৰ কোনো লছ নহয় আপোনালোকে পাৰ্চেছ কৰিব পাৰে বন্ধুসকল আৰু আজিৰ নেক্সট প্লান্ট মই আপোনালোকক দেখুৱাবলৈ লৈছোঁ এইটো হৈছে জি জি প্লান্ত আৰু আপোনালোকে দেখিবলৈ গৈছে যথেষ্ট বুচি এটা জি জি প্লান্তৰ তাপ মই আপোনালোকক দেখুৱাইছোঁ আৰু এনেকুৱা যদি আপোনালোকে বুচি প্লান্ত লয় তেতিয়াহ'লে ইমানটো চাইজৰ আপোনালোকে ছিক্স ফিফটি ৰুপিজত আপোনালোকে ডেফিল নাৰ্চাৰীত কিনিবলৈ পাব আৰু বাকী যিখিনি এনেকুৱা সৰু যদি আপোনালোকে কিনিবলৈ যায় তেতিয়াহ'লে টু হাণ্ড্ৰেড বা টু ফিফটি ৰুপিজত আপোনালোকে একৰ্ডিং টু চাইজ আপোনালোকে নাৰ্চাৰীত যিকোনো নাৰ্চাৰীত সিমানটো প্ৰাইচত আপোনালোকে জি জি প্লানৰ পুলি কিনিবলৈ পাই যাব আৰু এইটো যিটো দেখিছে এইটো ব্লেক জি জি প্লান্ত হয় ইয়াৰ প্ৰাইচ অলপ কষ্টলি হয় থ্ৰী হাণ্ড্ৰেড বা থ্ৰী ফিফটি ৰুপিজ আপোনালোকে এনেকুৱা সৰু পুলি নাৰ্চাৰীত পাই যাব আৰু বন্ধুসকল এই দুটা হৈছে ফিল' ডেণ্ডনৰ ভেৰাইটি আৰু খুবেই ৰিজনেবল প্ৰাইচ এইটো আপোনালোকে যিটো দেখিছে বগা পাটৰ এইটো হৈছে ফিল' ডেণ্ডন বাৰ্কিন ভেৰাইটি আৰু এইটো ডেফ'ডেল নাৰ্চাৰীত থ্ৰী ফিফটি ৰুপিজলৈকে প্ৰাইচ কোৱা হৈছে তো আপোনালোকে পাৰ্চেছ কৰিব পাৰে যিহেতু ইয়াৰ প্ৰাইচ বেলেগ নাৰ্চাৰীত ফ'ৰ হাণ্ড্ৰেড প্লাছেই দেখা যায় ত' তো যথেষ্ট ৰিজনেবল প্ৰাইচে বন্ধুসকল আপোনালোকে আহক ভিজিট কৰক আৰু ইয়াৰ পৰা প্লাণ্ট পাৰ্চেছ কৰক আৰু বন্ধুসকল ভিডিঅ'ৰ শেষত মই আপোনালোকক দেখাবলৈ লৈছোঁ এইটো ফাইকাছ ষ্টাৰলাইট ভেৰাইটিৰ যথেষ্ট বুচি প্লান্ত ইয়াত এতিয়া দেখিবলৈ পোৱা গৈছে আপোনালোকে যদি আহে এইকেইদিনত তো আপোনালোকে ফাইকাছৰ প্লান্ট পাৰ্চেছ কৰিব পাৰে আৰু যথেষ্ট ৰিজনেবল প্ৰাইচ ওৱান এইট্টি ৰুপিচ ইয়াত পাৰ প্লাণ্ট বুলি কোৱা হৈছে আৰু দেখিবলৈ পাইছে যথেষ্ট মেচিয়'ৰ ইয়াত ফাইকাছৰ প্লাণ্ট মই খুব ৰিজনেবল প্লা প্ৰাইচ বুলি ভাবোঁ তো আপোনালোকে যদি পাৰ্চেছ কৰিব বিচাৰে তেন্তে আহক খুব সোনকালে ডেফিল নাৰ্চাৰী অৰ্ল্ডত আপোনালোকে ভিজিট কৰক আৰু খুবেই সসাত আপোনালোকে ইয়াত প্লান পাই যাব চ' গাইচ যদি ভিডিঅ'টো ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব প্লিজ লাইক কৰি দিব যথেষ্ট কষ্ট হয় এটা ভিডিঅ' বনাওঁতে আৰু কমেণ্ট কৰিব যদি আপোনালোকে এইটো ভিডিঅ' ভাল পাইছে তেনেহ'লে মই আপোনালোকক এনেকুৱা আৰু ভিডিঅ' যদি আপোনালোকে বিচাৰে চাবলৈ তেন্তে মই বেলেগ বেলেগ নাৰ্চাৰীত আপোনালোকক এনেকুৱা ভিডিঅ' বনাই আপোনালোকক মই ৰেগুলাৰ দি থাকিম তো আপোনালোকে প্লিজ এইটো ভিডিঅ'ত কমেণ্ট কৰি জনক যে আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে আৰু যদি মোৰ চেনেলটো নতুন হয় তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব ছ' গাইছ আজিলে বাই বাই Thank you